And welcome back to my YouTube channel, Kamul Vlog channel. Bolok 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 tanda video tuan muro. Guys, aziz sisi bisa baca company bisa. Hey tap mana korba alam muro. মই যে কৈছিলোঁ সেই আগৰ ভিডিঅ'টোত মই বাৰু স্কিন ৰেকৰ্ডিং কৰি পেলাই দেখাই আছোঁ এইখিনি গাইছ ৰখি গ'লোঁ একদম পুৰা চি চি পি যাবা কাৰণ এইবাৰ চি চি পি ওচৰত আছিলোঁ পানী চানী শুকাইছে আৰু এইবিলাক পুখুৰী আছে দেখোন আগৰ দিকে যাওঁ আৰু আপোনালোকক দেখাই আছোঁ আহক তেনেহ'লে ভিডিঅ'টো চাই থাকোঁ চিচিপি মাটি খান্দি খান্দি ইণ্ডাষ্ট্ৰি কাৰণে গোটাই এই পুখুৰী খান্দি দিলা আৰু এইয়া পানী পুৰা একদম বৰষুণত গাইছ 2022 বহুত বৰষুণ হৈছে আৰু এপ্ৰিল মাহৰ পৰাই 3 তাৰিখৰ পৰা বহুত বৰষুণ আজি কেই তাৰিখ কি বাৰু আজি কেই তাৰিখ গাইছ আজি 19 তাৰিখ আৰু এপ্ৰিল মাহৰ পৰা বহুত তেনেকৈ বৰষুণ হৈছিল জানো এই অৱস্থা গাইছ মাছ মাছ এই টোপনি পুষছি আৰু এই তাত আৰু মোৰ লগত এটা চলি আহিছে চাবি বুলি কয় তাৰ এটা ইনষ্টা ত' গাইছ আজি এটা গ্ৰুপো কিনি অৰ্ডাৰ দিছোঁ ফ্লিপকাৰ্টত আহি আছে আৰু যোনদিনা আহে সেইদিনাখনে মই ভিডিঅ' বনাম আৰু গ্ৰুপত দি ভিডিঅ' কৰিম পূৰা পানী তলাচলে লৈ যাম আহ এয়া লৈ যা ক'ত আছে আৰু এখন চি চি পি গোটাই পানী এইবিলাক গোটাই পানী বগাই বগাই যাব লগা হৈছে চেণ্ডেলবিলাক হাতত ল'ব লাগে এহেনি ক'বই নোৱাৰো কি বুলি কিয় বুলিছা ওচৰলৈকে যাই আছোঁ এই পুৰা আহিছে এই মাংস খাই আহিল নেকি ক'বাই নোৱাৰোঁ এই ফুৰি আহিছে একদম মাংস খাই আহিব পাৰে